নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকক আসাম ৰাইফলছৰ বিভাগৰ পৰা চৰকাৰী চাকৰি আহিছে সেইসমূহৰ বিষয়ে সবিশেষ জনাম চমুকৈ জনাম কিন্তু আপোনালোকক ধৰক যিখিনি মূল তথ্য আছে সেইখিনি জনাম তাৰ বাবে আপোনালোকে indiafastjobalert.com ৱেবছাইটটোত চাব পাৰে আৰু বৰ্তমান মই এইটোতে আপোনালোকক চাই জনাম এইটোত আপোনালোকে চাব পাৰিছে বাওঁহাতে লেটেষ্ট govt যিখিনি নেকি নতুন চৰকাৰী চাকৰি আহিছে বা ওলাইছে সেইখিনি বাওঁহাতে আছে আৰু যিখিনি চাকৰিৰ বৰ্তমান এডমিট কাৰ্ড দিয়া হৈছে সেইখিনি ৰাইট সাইডত ওলাই আছে যেনেকি আসাম পুলিচ কনষ্টেবলৰ গ্ৰেড 3 পোষ্টৰ এডমিট কাৰ্ড আহিলে আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যেনেকি এডমিট কাৰ্ড এইসমূহ বৰ্তমান প্ৰদান কৰিছে আৰু যদি মই কওঁ আজিৰ যিটো টপিক আছে মানে আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 এইটোৰ ওপৰত মই আপোনালোকক কিছু তথ্য জনাম এইটো হৈছে আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 নটিফিকেশ্যন ফৰ 616 ট্ৰেডছমেন এণ্ড টেকনিকেল ভেকেঞ্চি এইটো দেখিছে আপোনালোকে এইটোত ক্লিক কৰি দিছোঁ আৰু মই ইয়াৰ সবিশেষ তথ্য মই আপোনালোকক আজি জনাই দিম তেনে আপোনালোকক মানে বুজি পাবলৈ সুবিধা হ'ব তো ইয়াত দেখিছে আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 নটিফিকেশ্যন ফৰ 616 ট্ৰেডছমেন এণ্ড টেকনিকেল ভেকেঞ্চি যেনেকৈ আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 চনত আহিছে তাৰ কাৰণে মুঠ 616টা ট্ৰেডছমেন আৰু টেকনিকেল ভেকেঞ্চিৰ পোষ্ট মুকলি হৈছে আৰু তললৈ যদি আহোঁ আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 যিটো নেকি মানে আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 ইয়াৰ মুঠ পদ হৈছে 616টা পোষ্ট আৰু ইনক্লুডিং টেকনিকেল এণ্ড ট্ৰেডছমেন মানে তাৰ ভিতৰতে মানে টেকনিকেল আৰু ট্ৰেডছমেনৰ পদ সোমাই আছে এলিজিবল কেণ্ডিডেটছ যিসকলে মানে এলিজিবল হয় ইয়াৰ কাৰণে যেনেকি মই পিছত জনাম বাৰু কোন বয়সৰ সময়সীমা বা এডুকেশ্যন কোৱালিফিকেশ্যন যিসমূহ ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেট তেওঁলোকে মানে assamrifles.gov.in ৱেবছাইটটোত গৈ পিনে ইয়াৰ সবিশেষ তথ্য জানিব পাৰিব লগতে তাৰ পৰাই মানে এপ্লাই কৰিব পাৰিব আৰু ষ্টাৰ্টিং ফ্ৰম ফেব্ৰুৱাৰী 17 2023 যি নেকি এই আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 টো আপোনালোকে ফেব্ৰুৱাৰী 17 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে যি নেকি 2023 চনৰ আৰু বাকি অল দ্য কেণ্ডিডেটছ ৰিলেটেড আসাম ৰাইফলছ ভেকেঞ্চিত মানে তলত ইয়াৰ তথ্যসমূহ দিয়া আছে যেনেকি মই আপোনালোকক আজি জনাই যাম বাকি সবিশেষখিনি তলত দিয়া আছে টেবুল অফ কণ্টেণ্টছ আছে যেনেকি ইয়াত যিখিনি মানে দিয়া আছে এইসমূহৰ বিষয়ে তলত মানে চিৰিয়েলি দিয়া আছে যেনেকি মই আপোনালোকক সহজতে জনাই দিম ভেকেঞ্চি ডিটেইলছ আছে অৰ্গেনাইজেশ্যন নেম আসাম ৰাইফলছ লাষ্ট ডেট আছে 19/3/2023 মানে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চৰ 19 তাৰিখে 2023 চনৰ লাষ্ট ডেট আছে ভেকেঞ্চিছ আছে 616 পোষ্ট 616টা টোটেল মুঠ পোষ্ট আছে পোষ্ট নেম আছে টেকনিকেল এণ্ড ট্ৰেডছমেন আছে এপ্লিকেশ্যন মোড আছে অনলাইন মানে আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই অনলাইন কৰিব লাগিব যেনেকৈ আপোনালোকে মোবাইলত বা কম্পিউটাৰ দোকানৰ সহায়েৰে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব জব কেটেগৰী চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবছ মানে অল ইণ্ডিয়াৰ যিটো মানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা আমাৰ ভাৰতৰ যিখন কেন্দ্ৰীয় চৰকাৰ আণ্ডাৰত এই জব কেটেগৰীটো আহিছে জব লোকেশ্যনটো অল অভাৰ ইণ্ডিয়া সমগ্ৰ ভাৰততেই ইয়াৰ মানে যিটো জব লোকেশ্যন বা যিটো ঠাই সমগ্ৰ ভাৰতত মানে এইটো চলিব অফিচিয়েল ৱেবছাইট লিংক @assamrifles.gov.in মানে এই ৱেবছাইটত আপোনালোকে ইয়াৰ সবিশেষ তথ্য জানিব পাৰিব বাকি আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট ভেকেঞ্চি ডিটেইলছ 2023 পোষ্ট নেম টেকনিকেল এণ্ড ট্ৰেডছমেন আৰু যিসমূহ মানে ইয়াত পোষ্ট আছে বা পদ আছে সেইসমূহৰ বিষয়ে তথ্য দিয়া আছে তাৰে লগতে কোনটো পদৰ কাৰণে কিমান বয়সৰ সময়সীমাও দিছে পোষ্ট নেম আছে ক্লাৰ্ক আছে তাৰ কাৰণে 18 to 25 ইয়াৰ্ছ কুক আছে মানে ৰান্ধনি 18 to 23 ইয়াৰ্ছ লাগিব 18 বছৰৰ পৰা 23 বছৰলৈ বিশেষকৈ বেছিকৈ লাগিব মানে পদসমূহৰ বিষয়ে বাৰবাৰ আছে মানে নাপিত তাৰ কাৰণে 18 পৰা 23 বছৰ লাগিব ব্ৰিজ এণ্ড ৰোড যেনেকৈ ৰাস্তাৰ কাৰণে যিসমূহ কামৰ কাৰণে লাগিব তেওঁলোকৰ বাবে 18 to 23 বছৰ বয়স হ'ব লাগিব ৰিলিজিয়াছ টিচাৰ মানে ধৰক ধৰ্মীয় শিক্ষক তেওঁলোকৰ কাৰণে 18 to 30 বছৰ বয়স লাগিব মানে অপাৰেটৰ ৰেডিঅ' এণ্ড লাইন তাৰ কাৰণে চাওক আপোনালোকে ৰেডিঅ' মেকানিক লেবৰেটৰী এছিষ্টেণ্ট পাৰ্চনেল এছিষ্টেণ্ট নাৰ্ছিং এছিষ্টেণ্ট আৰু ভেটিনেৰী ফিল্ড এছিষ্টেণ্ট ৱাছাৰমেনৰ কাৰণে ধৰক ৱাছাৰমেন 18 to 23 আৰু ফাৰ্মাচিষ্টৰ কাৰণে 20 to 25 বছৰ বয়স হ'ব লাগিব যেনেকৈ ফাৰ্মাচিষ্ট মানে ফাৰ্মাচী যে আমি ধৰক যেনেকৈ জানে আপোনালোকে ফাৰ্মাচিষ্ট আৰু ফিমেল চাফাই মেল চাফাই যেনেকৈ চাফ চিকুণৰ কাৰণে এক্সৰে এছিষ্টেণ্ট প্লাম্বাৰ ছাৰ্ভেয়াৰ যেনেকৈ ছাৰ্ভে কৰে ইলেক্ট্ৰিচিটিয়ান ইলেক্ট্ৰিকেল ফিটাৰ ছিগনেল লাইন লেট ফিল্ড ইলেক্ট্ৰিচিটি এণ্ড মেকানিক ভেৰাইকেল ড্ৰাফ্টছমেন 18 to 25 ইয়াৰ্ছ তো এইখিনি আপোনালোকে পদখিনি দেখিলে আৰু কি বিশেষকৈ মানে যিমানখিনি পদ আছে তাৰ কাৰণে 18 to 23 বছৰ বয়সৰ ভিতৰত আপোনালোকৰ হ'ব লাগিব 2টা বা 3টামানহে পদ আছে যেনেকৈ 20 to 28 বছৰ হ'ব লাগে বাকী আপোনালোকে যদি তললৈ আহে নং অফ পোষ্ট 616টা আছে
বাকী ষ্টেট নেমত মানে কোনখন ষ্টেট বা কোনখন ৰাজ্যৰ কাৰণে কিমানটা পদ আছে বা পোষ্ট আছে সেই তাৰ বিষয়ে দিয়া আছে। ষ্টেট নেম আছে, ভেকেঞ্চি আছে। অন্ধ্ৰপ্ৰদেশৰ কাৰণে 25টা পদ আছে, অৰুণাচল প্ৰদেশৰ কাৰণে 34টা পদ আছে, আন্দামান এণ্ড নিকোবৰ কাৰণে 0টা আছে, ইয়াৰ কাৰণে বিশেষ পদ নাই। আছামৰ কাৰণে আছে 18টা মুঠ টোটেল পদ আছে, যি নেকি 18টা অসমৰ কেণ্ডিডেটে এপ্লাই কৰি পাব। বিহাৰত আছে 30টা, চণ্ডীগড়ত 0টা আছে, ছত্তীশগড়ত আছে 14টা, দিল্লীত আছে 4টা, দাদৰ এণ্ড হাভেলীত আছে 0টা, গোৱাত আছে 3টা, গুজৰাটত আছে 27টা। ধৰক তেনেকৈ মানে যিমান যি আছে আপোনালোকে ইয়াত চাব পাৰিব। আপোনালোকৰ নিজৰ ৰাজ্য অনুসৰি মানে ইয়াত আছে পদসমূহ দিয়া আছে। আৰু যিখিনি কি মানে অল ইণ্ডিয়া হৈছে যে সেইটো কাৰণে মানে সমগ্ৰ ভাৰতৰ ষ্টেট মানে ৰাজ্যবিলাকৰ কাৰণে ইয়াত ভাগ কৰি থোৱা আছে পষ্টসমূহ। আৰু তাৰ বাবে মানে যি নেকি এই পদসমূহৰ কাৰণে এপ্লাই কৰিবলৈ যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 যিখিনি মানে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে বাকী তলত আছে। এপ্লিকেশ্যন ফিজ আছে আপোনালোকৰ গ্ৰুপ বি পষ্টৰ কাৰণে 200 টকা, গ্ৰুপ চি পষ্টৰ কাৰণে 100 টকা, ST কেণ্ডিডেটছৰ কাৰণে ফ্ৰী আছে, আপোনালোকে ফ্ৰী মাধ্যমেৰে কৰিব পাৰিব। SC কেণ্ডিডেটছৰ কাৰণেও সম্পূৰ্ণ ফ্ৰী, ওমেন কেণ্ডিডেটছৰ কাৰণে মানে মহিলাসকলৰ বাবে ফ্ৰী, এক্স ছাৰ্ভিচমেন কেণ্ডিডেটছৰ কাৰণে ফ্ৰী। পে'মেণ্ট মোড পে' দ্য এক্সামিনেশ্যন ফ্ৰী থ্ৰু ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং মানে যি নেকি পে'মেণ্ট কৰিব লাগিব, এইটো আপোনালোকে দেখিছে 200 টকা আৰু 100 টকা। এইসমূহ মানে আপোনালোকে যদি পে'মেণ্ট কৰিবলগীয়া কেটেগৰীত পৰে তেনেহ'লে আপোনালোকে মানে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং অথবা আপোনালোকে মানে অনলাইন যোগেদি বা যিটো নেকি আপোনালোকৰ বেংকৰ নেট বেংকিঙৰ দ্বাৰা বা ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ডৰ দ্বাৰা আপোনালোকে দিব পাৰিব। মানে অনলাইনৰ দ্বাৰা আপোনালোকে কম্পিউটাৰ দোকানত যদি কৰে তাৰ পৰা কটোৱাই দিব লাগিব। বাকী এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব এইসমূহত দিয়া আছে। ক্লাৰ্কৰ কাৰণে মেল এণ্ড ফিমেল সকলো কাৰণে মানে ইণ্টাৰমিডিয়েট অৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল চাৰ্টিফিকেট 10+2 এক্সামিনেশ্যন ফ্ৰম ৰিকগনাইজড ব'ৰ্ড ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট স্কিল টেষ্ট নৰ্মছ অন কম্পিউটাৰ ইংলিছ টাইপিং উইথ এ মিনিমাম স্পীড অফ 35 words per minute অন কম্পিউটাৰ অৰ হিন্দী টাইপিং উইথ এ মিনিমাম স্পীড অফ 30 words per minute অন কম্পিউটাৰ টাইম এলট 10 minutes। মানে কি কৈছে আপোনালোকে মানে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, ক্লাৰ্ক পদটোৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু প্লাছ তাৰ লগত আপোনালোকে স্কিল থাকিব লাগিব কম্পিউটাৰৰ ওপৰত। মানে আপোনালোকক 10 মিনিট সময় দিব আৰু আপোনালোকে পাৰ মিনিটত 35টা শব্দ লিখিব পাৰিব। ইংৰাজীটো 1 মিনিটত আপোনালোকে ইংৰাজীত 35টা শব্দ লিখিব পাৰিব লাগিব আৰু হিন্দীটো মানে 1 মিনিটৰ ভিতৰত আপোনালোকে 30টা শব্দ আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব। বাকী ব্ৰিজ এণ্ড ৰোডছ মেন এণ্ড ওমেনৰ কাৰণে মেট্ৰিকুলেশ্যনৰ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজ ব'ৰ্ড অফ ইউনিভাৰ্চিটি ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং মানে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, যিকোনো এখন ব'ৰ্ডৰ পৰা ৰিকগনাইজ হ'ব লাগিব, মানে চৰকাৰী ব'ৰ্ডৰ পৰা। আৰু লাগিব লগতে চিভিল ইঞ্জিনিয়াৰিঙৰ ব্ৰিজ এণ্ড ৰোড ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট মানে চৰকাৰী কোনোবা বিভাগৰ পৰা আপোনালোকে এখন চাৰ্টিফিকেট পাব লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ। বাকী ফাৰ্মাচিষ্টৰ কাৰণে 10+2 পাছ উইথ ডিগ্ৰী অৰ ডিপ্ল'মা ইন ফাৰ্মাচী মানে আপোনালোকে ফাৰ্মাচীৰ কাৰণে যি নেকি হায়াৰ ছেকেণ্ডেৰী প্লাছ হ'ব লাগিব আৰু ফাৰ্মাচীৰ যি আপোনালোকৰ ধৰক এক্সপিৰিয়েঞ্চ আছে তাৰ ওপৰত এখন চাৰ্টিফিকেট ডিপ্ল'মা থাকিব লাগিব। বাকী ৱাছাৰমেনৰ কাৰণে আছে 10th ক্লাছ পাছ ফ্ৰম এ ৰিকগনাইজ ব'ৰ্ড মানে মেট্ৰিক পাছ কৰিলে হ'ব আপোনালোকে এই পদটোৰ কাৰণে। বাকী আপোনালোকে ফিমেল ক্লিনিং মহিলাসকলে যেনেকৈ চাফ চাফাইৰ কাৰণে 10+ ক্লাছ ফ্ৰম এ ৰিকগনাইজ ব'ৰ্ড মানে আপোনালোকে ধৰক মেট্ৰিক পাছ কৰিব লাগিব। বাৰবাৰৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, কুকৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব, মেল ক্লিনিচিং মানে 10 পাছৰ কাৰণে মানে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব। এক্স-ৰে এছিষ্টেণ্ট হায়াৰ ছেকেণ্ডেৰী প্লাছ কৰিবলৈ ৰেডিঅ'লজি ফ্ৰম এ ৰিকগনাইজ ব'ৰ্ড অফ ইউনিভাৰ্চিটিত আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব। মানে এনেকৈ আপোনালোকে চাই ল'ব পাৰে। মানে বিশেষকৈ যিসমূহ সৰু সৰু পদ আছে সেই পদসমূহৰ কাৰণে আপোনালোকক বিশেষকৈ মেট্ৰিক পাছ হ'ব লাগিব, মানে মেট্ৰিক পাছ বা আৰু হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে বেছি ভাল হ'ব মানে। বাকী ইয়াত আপোনালোকে চাই ল'ব পাৰিব ইলেক্ট্ৰিচিটিয়ানৰ কাৰণে 10 পাছ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট চাৰ্টিফিকেট ইন GRত লাগিব। মানে আপোনালোকে যিমান আছে এইসমূহ লাহে লাহে আপোনালোকে চাই ল'ব পাৰিব। মেট্ৰিকটো পাছ লাগিবই, প্লাছ হায়াৰ ছেকেণ্ডেৰী প্লাছটো কিছুমানত প্ৰয়োজন হ'ব আৰু এক্সট্ৰা যেনেকৈ ডিপ্ল'মাও ইয়াত প্ৰয়োজন বিচাৰিছে। বাকী এইসমূহ আপোনালোকে চাই ল'ব, মই সকলো কৈ নিদিওঁ কাৰণ ভিডিঅ'টো দীঘল হৈ যাব। বাকী মই আপোনালোকক কৈ দিছোঁ চিলেকশ্যন প্ৰচেছ আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 মানে কিনো তাত টেষ্ট হ'ব চিলেকশ্যন প্ৰচেছত এইটো কৈ দিছোঁ। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, PST এণ্ড ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, ৰিটেন এক্সাম হ'ব মানে লিখিত পৰীক্ষা হ'ব, স্কিল টেষ্ট হ'ব আপোনালোকৰ ধৰক স্কিলৰ ওপৰত মানে যিটো টেষ্ট হ'ব ধৰক ভাইবা হ'ব পাৰে বা বাকী ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, আপোনালোকৰ যিখিনি চাৰ্টিফিকেট আছে সেইখিনি চেক কৰিব, মেডিকেল টেষ্ট হ'ব, আপোনালোকৰ যি নেকি স্বাস্থ্য পৰীক্ষা হ'ব এইসমূহ হ'ব। আৰু বাকী ইয়াত দিছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট PET will be conducted for all the candidates qualified in initial verification of the documents. The parameters for PET are allows
অল ইণ্ডিয়া এক্সেপ্ট লাডাখ ৰিজিয়ন ফৰ মেল কেণ্ডিডেটছ আপোনালোকে যিসকল পুৰুষ হ'ব বা ল'ৰা হ'ব তেওঁলোকৰ কাৰণে 5 কিলোমিটাৰ ৰাণ আৰু কোৱালিফাই উইদিন 24 মিনিটছ মানে 24 মিনিটত আপোনালোকে 5 কিলোমিটাৰ দৌৰিব লাগিব ল'ৰাসমূহে আৰু যিসকল মহিলা বা ছোৱালী তেওঁলোকৰ কাৰণে ফৰ ফিমেল কেণ্ডিডেটছ 1.6 কিলোমিটাৰ ৰাণ টু কোৱালিফাই উইদিন 3.30 মিনিটছ মানে আপোনালোকে ছোৱালীসমূহ বা মহিলাসকলে 1600 মিটাৰ দৌৰিব লাগিব 3 মিনিট 30 ছেকেণ্ডৰ ভিতৰত বাকী আপোনালোকে ইয়াত দেখিছে লাডাখ ৰিজিয়নৰ কাৰণে যিনেকি লাডাখৰ বাসিন্দা হয় তেওঁলোকৰ কাৰণে ফৰ মেল কেণ্ডিডেটছ 16 মানে ধৰক 1.6 কিলোমিটাৰ ৰাণ টু কোৱালিফাই উইদিন 6.30 মিনিটছ মানে যিসকল পুৰুষ আছে লাডাখৰ বাসিন্দা তেওঁলোকৰ কাৰণে 1600 মিটাৰ দৌৰিব লাগিব মানে 6 মিনিট 30 ছেকেণ্ডৰ ভিতৰত দৌৰিব লাগিব আৰু যিসকল ফৰ ফিমেল কেণ্ডিডেটছ 800 মিটাৰ টু ৰাণ কোৱালিফাই উইদিন 4 মিনিটছ মানে যিসকল মহিলা আছে বা ছোৱালী আছে তেওঁলোকৰ কাৰণে 800 মিটাৰ দৌৰিব লাগিব 4 মিনিটৰ ভিতৰত বা দ্য অল কেণ্ডিডেটছ হু আৰ ছাকচেছফুল ইন দ্য PET এণ্ড PST documentation will be considered eligible for the short listing to the next phase i.e. straight test written test detailed medical examination মানে যিসকল ফিজিকেল এফিচিয়েঞ্চি টেষ্টত পাছ হ'ব তেওঁলোকৰ কাৰণে তাৰপিছত তেওঁলোক ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব বা হ'ব তাৰপিছত আপোনালোকৰ ট্ৰেড টেষ্ট ৰিটেন টেষ্ট হ'ব লিখিত পৰীক্ষা হ'ব ডিটেইল মেডিকেল এক্সামিনেশ্যন যেনেকৈ স্বাস্থ্য পৰীক্ষা হ'ব এইসমূহ হ'ব বাকী আপোনালোকে এইবোৰ কেনেদৰে এপ্লাই কৰিব লাগিব ইয়াত লিখি দিছে যে স্ক্ৰল ডাউন ধৰক আপোনালোকে প্ৰথমে এপ্লাই অনলাইন কৰিব লাগিব অ'পেন কৰিব লাগিব এডুকেশ্যনেল ডিটেইলছ ভৰাব লাগিব পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব ছিগনেচাৰ লাগিব ৰিকুৱাৰ্ড ডকুমেণ্টছ মানে আপোনালোকৰ যিসমূহ কেইখনমান আছে মেইন ডকুমেণ্ট হয় সেইখন আপোনালোকক প্ৰয়োজন হ'ব বাকী এপ্লিকেশ্যন ফ্ৰী মানে এপ্লিকেশ্যন ফ্ৰীটো আপোনালোকে যোনসকলে দিব লাগিব তেওঁলোকৰ কাৰণে এপ্লিকেশ্যন ফ্ৰী তাৰ পেজ ওলাব প্ৰিণ্ট আউট আপোনালোকে উলিয়াই ল'ব লাগিব যেতিয়া নেকি এপ্লাই কৰিব তাৰপিছত আপোনালোকে এখন প্ৰিণ্ট আউট উলিয়াই পিনে ৰাখি থৈ দিব PDFত বাকী আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট ইম্পৰ্টেণ্ট ডেটছ 2023 যি নেকি আছাম ৰাইফলছ টেকনিকেল এণ্ড ট্ৰেডছমেনৰ 616টা পোষ্ট আছে এডমিট কাৰ্ডৰ যিটো এক্সাম ডেট হয় এইবোৰসমূহ মানে পাছলৈ আপডেট কৰি দিয়া হ'ব দ্য নটিফিকেশ্যন উইল বি ৰিলিজ অন February 15, 2020 যি নেকি এই নটিফিকেশ্যন চাকৰিৰ বা যিটো পদ ওলাইছে এইসমূহৰ যিটো নটিফিকেশ্যন আছিলে February 15 তাৰিখে এই নটিফিকেশ্যনটো আপডেট কৰি দিয়া হৈছে আৰু যি নেকি এই চাকৰিটো বা যি পদসমূহ যদি এপ্লাই কৰিবলৈ হয় তাৰ ষ্টাৰ্টিং ডেটটো হৈছে 17 February 2023 আৰু যি নেকি একেবাৰে লাষ্ট ডেট হৈছে 19 March 2023 মানে 19 তাৰিখৰ মাৰ্চৰ 19 তাৰিখলৈকে আপোনালোকে ধৰক শেষ মানে তাৰিখটো হ'ব সেই দিনটোলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব আৰু বাকী যিসমূহ ডেট হ'ব বা যিসমূহ ইণ্টাৰভিউৰ ডেট হ'ব বা ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ডেট হ'ব এইসমূহ পিছত জনাই দিব তেওঁলোকে ষ্টাৰ্ট ডেটছ ফৰ অনলাইন এপ্লাই 17 তাৰিখ 2 মাহ 2023 চনত দিছে আৰু লাষ্ট ডেট ফৰ এপ্লাই অনলাইন 19 তাৰিখ 3 মাহ 2023 দিছে বাকী আপোনালোকে ইয়াত ইম্পৰ্টেণ্ট ৱেব লিংকছ দেখিছে আপোনালোকে অফিচিয়েল ৱেবছাইটটো চাব পাৰিব ইয়াত ক্লিক কৰি অফিচিয়েল নটিফিকেশ্যনটো চাব পাৰিব আৰু এপ্লাই অনলাইন লিংক যিটো নেকি মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম সেইটোৰ পৰা আপোনালোকে ডাইৰেক্ট ক্লিক কৰি এপ্লাই অনলাইন কৰিব পাৰিব মোবাইলতো কৰিব পাৰিব আৰু আপোনালোকে কম্পিউটাৰ যোগেদিও কৰিব পাৰিব বাকী আপোনালোকে এইটো চাই ল'ব বাকী ইমানখিনি আছে আজিলৈ মানে যি নেকি ধৰক আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2023 যিটো নেকি মানে পদ নতুনকৈ মুকলিছে 17 তাৰিখে ইয়াৰ যিটো নেকি আপডেটটো বিশেষকৈ এৰি দিয়া হৈছে সেইটো আপোনালোকে ইয়াত বৰ্তমান মই আপোনালোকক জনাই দিলোঁ কেনেকৈ কি কোৱালিফিকেশ্যন লাগে এডুকেশ্যন কোৱালিফিকেশ্যন ফিজিকেল এফিচিয়েঞ্চি টেষ্ট কেনেদৰে হ'ব আৰু লগতে আপোনালোকৰ কিমান ৰানিং কৰিব লাগিব এইসমূহ বিষয়ে মই আপোনালোকক জনাই দিলোঁ বাকী আপোনালোকে নটিফিকেশ্যনটোৰ এতিয়া বৰ্তমান এতিয়াৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব কাৰণ ডেটটোতো ইতিমধ্যে চলিয়ে আছে 19 তাৰিখৰ মাৰ্চৰ 19 তাৰিখলৈকে আপোনালোকে সম্পূৰ্ণভাৱে ইয়াৰ মানে অনলাইন এপ্লাই কৰিব পাৰিব আৰু বাকী আজিলৈ ইমানখিনি মই যি নেকি আপোনালোকক সবিশেষ তথ্যখিনি জনাই দিলোঁ বাকী আপোনালোকে অনলাইন এপ্লাইটো কৰি ল'ব আৰু এটা তাৰ প্ৰিণ্ট আউট ৰাখি ল'ব বাকী আজিলৈ ইমানখিনিয়ে আৰু নতুন চাকৰিৰ খবৰ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এনেদৰেই মই মানে আপোনালোকক জনাই ৰাখিম যাতে নটিফিকেশ্যনটো পায় আৰু আপোনালোকে তাৰ বিষয়ে সবিশেষ জানিব পাৰিব বাকী ধন্যবাদ